সকলকে সুপ্রভাত জানাই স্টুডিওর কবরী আর লই আইসো ঈশান নিউজৰ বিশেষ অনুষ্ঠান বাতৰি শিৰোনাম। আৰু আজি হৈছে মার্চ মাহৰ আজি 20 তাৰিখ, চ'ত মাহৰ আজি 6 তাৰিখ আৰু আজি শনিবাৰ। আৰু আজিৰ দিনটোৰ বাতৰি কাকতৰ মুখ্য পৃষ্ঠাত কি কি গুৰুত্বপূৰ্ণ বাতৰিসমূহে স্থান পাইছে আমি আপোনালোকক জনাম। প্ৰথমে মই হাতত তুলি লৈছোঁ অসমীয়া খবৰ বাতৰি কাকতখন আৰু অসমীয়া খবৰ বাতৰি কাকতখনত আজি প্ৰথমে শিৰোনাম দখল কৰিছে যিহেতু শুকুৰবাৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মনোনয়ন দাখিল কৰিছে আৰু মনোনয়ন দাখিল কৰাৰ মুহূৰ্তত যি জনসমুদ্ৰ হৈছিল গুৱাহাটী মহানগৰীত সেই আলোকচিত্ৰখনে স্থান পাইছে। প্ৰথমে এখন আলোকচিত্ৰ আছে আৰু লক্ষাধিক জনতা যেনিয়ে চাই তেনিয়েই কেৱল অসংখ্য দলীয় কৰ্মী অনুৰাগীৰ উৎসাহ আৰু কেন্দ্ৰবিন্দু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। এই আলোকচিত্ৰখনে স্থান পাইছে অসমীয়া খবৰ বাতৰি কাকতখনত আৰু হিমন্তময় গুৱাহাটী মনোনয়নত জনসমুদ্ৰ। মুখ্যমন্ত্ৰীদ্বয় সোণোৱাল এন বীৰেন সিং, কেন্দ্ৰীয় মন্ত্ৰী তোমাৰ নৰেন্দ্ৰ সিং তোমাৰ, টেলি অগপৰ সভাপতি অতুল বৰা, কাৰ্যকৰী সভাপতি কেশৱ মহন্ত, বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়া, ৰাজ্যিক প্ৰভাৰী বৈজয়ন্ত জয় পাণ্ডাসহ ৰথী মহাৰথীয়ে দিলে সংগ। আৰু মনোনয়ন পত্ৰ দাখিলত তেখেতক সংগ দিছে বিভিন্ন ৰাষ্ট্ৰীয় নেতা, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আছিলে, এন বীৰেন সিং উপস্থিত আছিলে আৰু সেই বাতৰিয়ে স্থান পাইছে। আৰু তাৰপিছতে আন এক বাতৰি আছে যে ৰাজনীতিত যুৱ প্ৰজন্ম প্ৰৱেশ নকৰিলে সুস্থ নহ'ব গণতন্ত্ৰ বুলি ৰাহুল গান্ধীৰ যি এক মন্তব্য সেই মন্তব্য স্থান পাইছে। আৰু উজনিৰ 5 শতাধিক শিক্ষাৰ্থীৰ সৈতে মত বিনিময় কংগ্ৰেছ যুৱৰাজৰ আৰু বাগিচাৰ শ্ৰমিকৰ সৈতে মুকলি আকাশৰ তলত বহি গ্ৰহণ কৰিলে দুপৰীয়াৰ আহাৰ। আলোকচিত্ৰখন আপোনালোকে নিশ্চয় দেখিছে যিহেতু দুদিনীয়া ভ্ৰমণসূচীৰে অসমলৈ আহিছে ৰাহুল গান্ধী। বক্স হিচাপত আন এক বাতৰি আছে, জনসেৱক হোৱাৰ হেঁপাহ, পঞ্চম অষ্টম শ্ৰেণীত উত্তীৰ্ণয়ো নামিছে এতিয়া নিৰ্বাচনত, বয়োজ্যেষ্ঠ ৰাজনীতিকৰ সংখ্যা অস্বাভাৱিকভাৱে হ্ৰাস আৰু আগবাঢ়িছে এতিয়া যুৱ প্ৰজন্ম, ৰাজনীতিত এতিয়া যুৱ প্ৰজন্ম আগবাঢ়িছে আৰু মোৰ এটা দুৰ্নীতি প্ৰমাণ কৰিব পাৰিলে ৰাজনৈতিক জীৱন ত্যাগ কৰিম, বিশাল বাইক ৰেলীৰে পদ্মৰ হুংকাৰ, চতিয়া দাদাগিৰি নচলিব, চলিব ৰাষ্ট্ৰীয়বাদ আৰু জাতীয়তাবাদ। আৰু পদ্ম হাজৰিকাই এক মন্তব্য কৰিছে যে যদি তেখেতৰ এটা দুৰ্নীতি প্ৰমাণ কৰিব পাৰে তেনেহ'লে ৰাজনৈতিক জীৱন ত্যাগ কৰিম বুলি মন্তব্য আগবঢ়াইছে পদ্ম হাজৰিকাই। আৰু প্ৰথম পৰ্যায়ৰ প্ৰতিদ্বন্দ্বী 264 গৰাকী প্ৰাৰ্থীৰ ভিতৰত আছে পঞ্চম শ্ৰেণী উত্তীৰ্ণ 2 গৰাকী আৰু অষ্টম শ্ৰেণী উত্তীৰ্ণ 13 গৰাকী প্ৰাৰ্থী আছে। আৰু অবিশ্বাস্য নিৰ্বাচনী বতৰত 75 কোটি টকাৰ নগদ ধন, অলংকাৰ, সা সম্পত্তি আৰু সুৰা জব্দ কৰা হৈছে। 26 ফেব্ৰুৱাৰী 18 মাৰ্চলৈকে আৰক্ষী ফ্লাইং স্কোৱাডৰ জালত পৰিল আৰু 26 ফেব্ৰুৱাৰীৰ পৰা 18 মাৰ্চলৈকে ফ্লাইং স্কোৱাডে জব্দ কৰিছে 75 কোটি টকাৰ নগদ ধনৰ লগতে অলংকাৰ আৰু সা সম্পত্তি আৰু সুৰা জব্দ কৰিছে। আৰু দুদিনীয়া ভ্ৰমণসূচীৰে অসমলৈ নিৰ্বাচন আয়োগ 22 মাৰ্চত উপস্থিত হ'ব। আৰু অষ্টমবাৰৰ বাবে মনোনয়ন 50 সহস্ৰাধিক ভোটত জয়ৰ দাবী জনাইছে এতিয়া ফণীভূষণ চৌধুৰীয়ে। আৰু ৰাইজৰ প্ৰধান শত্ৰু, দুখীয়াৰ তেজ হুই খোৱা দল কংগ্ৰেছ, ঢেকীয়াজুলি বৰচলাৰ প্ৰচাৰ অভিযানত অধিক আক্ৰমণাত্মক মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। আৰু তেখেতে মন্তব্য আগবঢ়াইছে যে ৰাইজৰ প্ৰধান শত্ৰু, দুখীয়াৰ তেজ হুহি খোৱা দলেই হৈছে কংগ্ৰেছ বুলি মন্তব্য আগবঢ়াইছে। আন এক বাতৰি আছে, হাগ্ৰামা মহিলাৰ এক মন্তব্যই স্থান পাইছে যে হিমন্ত বিশ্বতকৈ মইহে আগতে মুখ্যমন্ত্ৰী হ'ম আৰু মোৰ ৰাজনৈতিক শিষ্যহে শৰ্মা, মোৰ চুপাৰিচত গগৈয়ে হিমন্তক দিছিল মন্ত্ৰিত্ব বুলি হাগ্ৰামা মহিলাৰীৰ এক মন্তব্যই স্থান পাইছে। আৰু আজমল মানে কংগ্ৰেছ, কংগ্ৰেছ মানেই আজমল, ৰাহুল প্ৰিয়ংকা কঠোৰ সমালোচনা কেন্দ্ৰীয় মন্ত্ৰী নৰেন্দ্ৰ সিং তোমাৰৰ। আৰু অতুল কেশৱৰ মন্ত্ৰণাত অগ্নিশৰ্মা এতিয়া বৃন্দাবন, অগ্নিশৰ্মা বৃন্দাবন শান্ত, তেজপুৰৰ বাসগৃহত যৱনিকা পৰিল ঠেহ অভিমানৰ, ৰাজনীতি দলীয় প্ৰাৰ্থীক বিপুল ভোটত বিজয়ী কৰাৰ সংকল্প। অসমীয়া প্ৰতিদিন বাতৰি কাকতখন হাতত তুলি লৈছোঁ আৰু অসমীয়া প্ৰতিদিন বাতৰি কাকতখনত আলোকচিত্ৰখন আছে হিমন্ত বিশ্ব শৰ্মাৰ মনোনয়ন দাখিলৰ যি দৃশ্য আৰু বিশাল সমদলেৰে মনোনয়ন দাখিল হিমন্ত বিশ্ব শৰ্মাৰ, সংগ দিলে মুখ্যমন্ত্ৰী সোণোৱাল, মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে আৰু শিৱসাগৰ যোৰহাটত মিত্ৰজোঁট মহাজোঁটৰ তয়াময়া ৰণ বুলি প্ৰকাশ পাইছে। অভিলেখ সংখ্যক হিতাধিকাৰীৰ সৃষ্টি, ব্যাপক প্ৰচাৰ পিছতো আশ্বস্ত নহয় বিজেপি আৰু যোৰহাট, দেৰগাঁও, তিয়ক, মৰিয়নী, তিতাকবৰ, আমগুৰি, থাওৰাত প্ৰত্যাহ্বানৰ সন্মুখীন বিজেপি অগপ। শিৱসাগৰ, নাজিৰা, মাহমৰা, সোণাৰীত আকৰ্ষণীয় যুঁজ আৰু শিৱসাগৰৰ বাদে নতুন দলৰ কতো নাই অস্তিত্ব, বাগিচাৰ ভোটে ল'ব এতিয়া গুৰুত্বপূৰ্ণ ভূমিকা বুলি প্ৰকাশ পাইছে। আৰু কংগ্ৰেছ আহিলে 6 ঘণ্টাত চাহ শ্ৰমিকৰ মজুৰি 365 টকা হ'ব বুলি ৰাহুল গান্ধীৰ এক নিৰ্বাচনী প্ৰতিশ্ৰুতিৰে স্থান পাইছে। আৰু চাবুৱাত বিশাল শ্ৰমিক সমাৱেশত ৰাহুল গান্ধী,
চাহ উদ্যোগৰ বাবে গঠন হ'ব বিশেষ দপ্তৰ অসমত চাদ্ৰী ভাষাৰ প্ৰচাৰ প্ৰসাৰৰ বাবে শিক্ষক নিয়োগৰ বিশেষ ব্যৱস্থা কৰা হ'ব বুলি ঘোষণা কৰিছে ৰাহুল গান্ধীয়ে আৰু বন্ধুত্বমূলকভাৱে প্ৰতিদ্বন্দ্বিতা কৰা হ'ব কৰা সমষ্টিত কংগ্ৰেছ হাৰিব কংগ্ৰেছক মুকলি প্ৰত্যাহ্বান জনাইছে এতিয়া বদৰুদ্দিন আজমলে আৰু মুক চৈতান কৈছিল সৰুক্ষেত্ৰীৰ কংগ্ৰেছ বিধায়কে সি এইবাৰ হাৰিব আৰু বৰপেটা জিলাত পাঁচ সমষ্টিতে জিকিব এ আই ডি এফ বুলি মুকলি প্ৰত্যাহ্বান জনাইছে বদৰুদ্দিন আজমলে আৰু মোদীয়ে মন কি বাটত নিজৰ কথা কয় ৰাইজৰ মনৰ কথা নুশুনে লাহোৱালৰ শিক্ষাৰ্থীৰে মত বিনিময় ৰাহুল গান্ধীৰ এই মন্তব্য আৰু দেশৰ সম্পদ চৰকাৰে বিক্ৰী কৰিছে গুৱাহাটীৰ বিমানবন্দৰো গতাই দিলে এতিয়া আদানীক আৰু শ্ৰমিকৰে আহাৰ গ্ৰহণ ৰাহুল আৰু বাঘেলৰ শিয়ালকুটি চাহ বাগিচাত পদযাত্ৰা আলোকচিত্ৰ আছে শ্ৰমিকৰে আহাৰ গ্ৰহণ কৰা এখন আলোকচিত্ৰ আৰু দুৰ্নীতি অপহাসনৰ বাবে ৰাইজৰ পৰা বহু দূৰৈত কংগ্ৰেছ ঠেলামৰা শিঙৰি বালিপাৰাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ এই মন্তব্য আৰু এক চাঞ্চল্য ঘটনা এক শোকাৱহ ঘটনা সংঘটিত হৈছিলে বুটমাহ খাই দুটি শিশুৰ কৰুণ মৃত্যু হৈছিলে আৰু লংকাত এই মৰ্মান্তিক ঘটনা সংঘটিত হৈ আছে আৰু মৃত্যুৰে যুঁজি আছে তেখেতসকলৰ পিতৃয়ে আৰু লাইফ ইন এ পাপেট শ্ৰেষ্ঠ ছবি চিলি ছবি মহোৎসৱ আৰু তৰালি শৰ্মালৈ শ্ৰেষ্ঠ সংগীত পৰিচালকৰ সন্মান আৰু চৰকাৰৰ অন্যায়ৰ বিৰুদ্ধে মাত মতা 7000 লোকক কাৰাবন্দী কৰি ৰখা হৈছে প্ৰধানমন্ত্ৰীক সংবাদমেলত তীব্ৰ আক্ৰমণ অলকা লাম্বা আৰু গৌৰৱ বল্লভৰ দৈনিক জনমভূমি বাতৰি কাকতখন লৈছো আৰু দৈনিক জনমভূমি বাতৰি কাকতখনত শিৰোনাম দখল কৰিছে যে উত্তাল ৰাজ্যৰ নিৰ্বাচনী বঁটা বুলি প্ৰকাশ পাইছে আৰু সমৰ্থকৰ নাচ গান বিজয় ধ্বনিত মুখৰিত নিৰ্বাচনী জিলা আৰু 6 এপ্ৰিলত ভোটগ্ৰহণ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন দাখিল পৰ্বৰ সামৰণি হৈছে আৰু হাজাৰ হাজাৰ সমৰ্থকক লগত লৈ মনোনয়ন দাখিল হিমন্ত বিশ্ব শৰ্মাৰ সৃষ্টি হ'ল অভূতপূৰ্ব পৰিস্থিতিৰ সৃষ্টি হ'ল আৰু 21 আৰু 22 মাৰ্চত পুনৰ প্ৰিয়ংকা গান্ধীৰ প্ৰচাৰ পুনৰ অসমলৈ আহিব প্ৰিয়ংকা গান্ধী এই বাতৰি আছে বক্স হিচাপত আছে যে বিজেপিয়ে অসমৰ ভাষা সংস্কৃতি বিকৃত কৰিব ওলাইছে চাব ডুমডুমাত বিশাল নিৰ্বাচনী সভাৰ ৰাহুল গান্ধীৰ এই মন্তব্য আৰু লাহোৱালত শিক্ষাৰ্থীৰে মত বিনিময় কৰে কংগ্ৰেছৰ নেতাগৰাকীয়ে আৰু খুব প্ৰশমিত দলৰ হৈ কাম কৰি যোৱাত সন্মতি দলীয় প্ৰাৰ্থিত্ব বঞ্চিত বৃন্দাবন গোস্বামী ঘৰত অতুল বৰা আৰু কেশৱ মহন্ত আৰু খুব প্ৰশমিত কৰি দলৰ হৈ কাম কৰি যোৱাৰ এতিয়া সন্মতি দিছে বৃন্দাবন গোস্বামীয়ে আন এক গুৰুত্বপূৰ্ণ খবৰ যে দেশত পুনৰ ভয়াৱহ ৰূপ লৈছে কৰোণাই আৰু কেইবাখনো ৰাজ্যত পৰিস্থিতি জটিল হৈ পৰিছে স্কুল কলেজ বন্ধ ঘোষণা কৰা হৈছে আৰু 110 দিনৰ পাছত সংক্ৰমিতৰ সংখ্যা 40,000লৈ এতিয়া বৃদ্ধি পাইছে আৰু সৰুপথাৰ 3গৰাকী যুৱ নেতাৰ মাজত প্ৰতিদ্বন্দ্বিতা হোৱাৰ সম্ভাৱনা সুবিধাজনক স্থিতিত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী বিশ্বজিত আৰু ৰছলিয়াই চেষ্টা কৰিছে কংগ্ৰেছৰ মান ৰক্ষাৰ আৰু এজেপিৰ ৰাজু ফুকনেও মুহিছে এতিয়া ভোটাৰৰ মন আৰু নিয়মীয়া বাৰ্তা বাতৰি কাৰ্ডখন লৈছো নিয়মীয়া বাৰ্তা বাতৰি কাৰ্ডখনত প্ৰথমে আলোকচিত্ৰখন আছে যি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মনোনয়ন দাখিলৰ সময়ত গুৱাহাটী মহানগৰীত যি দৃশ্য দেখিবলৈ পোৱা গৈছিলে লক্ষাধিক সমৰ্থকৰে যি মনোনয়ন দাখিল কৰিব গৈছিলে সেই আলোকচিত্ৰখন আছে আৰু হিমন্তময় অসমৰ ৰাজনৈতিক ইতিহাসত নজিৰ গঢ়ি জালুকবাৰীৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মনোনয়ন আৰু অভাৱনীয় অভূতপূৰ্ব অবিস্মৰণীয় যি লোক সমাগম হৈছিলে ৰাজপথত জনতাৰ চুনামী আৰু ৰাজ্যৰ ৰাজনীতিৰ চাণক্যক সংগ দিলে মণিপুৰৰ মুখ্যমন্ত্ৰী বীৰেণ সিং মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল কেন্দ্ৰীয় মন্ত্ৰী নৰেন্দ্ৰ সিং টোমাৰে আৰু মনোনয়ন দাখিল কৰি প্ৰতিদ্বন্দ্বী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিলে শুভেচ্ছা পত্নী পুত্ৰ লক্ষাধিক সমৰ্থকক লৈ জিলা উপায়ুক্ত কাৰ্যালয়লৈ বিশাল সমদল জননেতাৰ আৰু শক্তিপীঠৰ পৰাই আৰম্ভ হ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিজয় যাত্ৰা যিহেতু মনোনয়ন দাখিলৰ পূৰ্বে তেখেতে দৌল গোবিন্দ মন্দিৰত সেৱা আগবঢ়াইছিল আৰু দৌল গোবিন্দ মন্দিৰৰ পিছতে তেওঁ কামাখ্যা দৰ্শনলৈ গৈছিল তেখেতৰ পত্নীৰ সৈতে সেই বাতৰিয়ে স্থান পাইছে আৰু চাবৰ পৰা উজনি নিৰ্বাচনী ৰণডংকা বজাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি অসমত সমুখ সমৰত মোদী ৰাহুল বহু হেভিৱেইট প্ৰাৰ্থীৰ মনোনয়নেৰে তৃতীয় পৰ্যায়ৰ মনোনয়নৰ অন্ত আৰু বোকাহাটৰ মহুৰা পথাৰত মোদীৰ সভা 1.5 লাখৰ উপস্থিতিৰ আশা নাজিৰাত প্ৰিয়ংকাৰ নিৰ্বাচনী সভাৰ দিনাই সোণোৱাল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰচাৰ আৰু পুঁজিপতিক ধনবন্ত কৰাৰ চিন্তাতহে মগ্ন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডুমডুমা চাবত ৰাহুল গান্ধীৰ নিৰ্বাচনী সভা আৰু মহাজোঁটৰ চৰকাৰ হ'লে 5 গেৰাণ্টি পূৰণৰ আশ্বাস সৰ্বানন্দৰ শাসনত ৰাইজৰ পৰিৱৰ্তে চোৰাং বেপাৰীহে আনন্দ হৈছে বুলি মন্তব্য আগবঢ়াইছে বাঘেলে আৰু লাহোৱালত শিক্ষাৰ্থীৰে মত বিনিময় ৰাহুল গান্ধীৰ সেই বাতৰি আছে আৰু দশম শ্ৰেণী উত্তীৰ্ণ নহয় 16গৰাকী প্ৰাৰ্থী প্ৰথম পৰ্যায়ৰ নিৰ্বাচন আৰু 2গৰাকী প্ৰাৰ্থী উত্তীৰ্ণ পঞ্চম শ্ৰেণী আৰু 25গৰাকী মহিলাই আগবঢ়াইছে এতিয়া প্ৰাৰ্থিত্ব
আৰু কেতিয়া ৰাষ্ট্ৰ নিৰ্মাণ কৰিব নোৱাৰা কংগ্ৰেছ ৰাইজৰ প্ৰধান হত্ৰু ঠিকিয়াজুলি বৰছলা ৰঙাপাৰা সাবন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণালে এই মন্তব্য আগবঢ়াইছে আৰু মহাৰাষ্ট্ৰৰ এদিনতে আক্ৰান্ত হৈছে 25833 জন কৰোনা আক্ৰান্ত হৈছে আৰু দেশত কোভিড-19ৰ দ্বিতীয়টো জোৱাৰ আৰু এক গুৰুত্বপূৰ্ণ খবৰ কিয়নো অসমত মাস্ক পৰিধান কৰাটো এতিয়া বাধ্যতামূলক কৰিছে আৰু অন্যথা 1000 টকা পৰ্যন্ত জৰিমনা ভৰিব পাৰে আপুনি দৈনিক অগ্ৰদূত বাতৰি কাকতখন লৈছো আৰু ইয়াতে প্ৰকাশ পাইছে প্ৰথমে ৰাহুল গান্ধীৰ যি নিৰ্বাচনী প্ৰতিশ্ৰুতি যে অসমতো কৃষকৰ ঋণ মকুব হ'ব ডুমডুমা সাবৰ কংগ্ৰেছ পাৰ্টি হৈ জনসভা ৰাহুল গান্ধীৰ ঘোষণা আৰু দিশপুৰত চৰকাৰ গঠনৰ 6 ঘণ্টাৰ ভিতৰতে চাহ শ্ৰমিকৰ মজুৰি 365 টকালৈ বৃদ্ধি হ'ব বুলি যি মন্তব্য আগবঢ়াইছে যি ঘোষণা সেই ঘোষণাই স্থান পাইছে আলোকচিত্ৰখন আছে মুকলি আকাশৰ তলত চাহ শ্ৰমিকৰ সৈতে দুপৰীয়াৰ আহাৰ গ্ৰহণ ৰাহুল গান্ধীৰ আৰু আৰু হেজাৰ হেজাৰ সমৰ্থকৰ সৈতে সমদল কৰি আহি মনোনয়ন দাখিল হিমন্ত বিশ্ব শৰ্মাৰ বক্স হিচাপত প্ৰকাশ পাইছে লংকাত বুট মা খাই মৃত্যু হৈছে ব্ৰত থকা দুই শিশুৰ সেই বাতৰি আছে লখিমপুৰত কংগ্ৰেছ পাৰ্টিৰ নাও জব্দ কৰিলে দুৰ্বৃত্তই নিৰ্বাচনী প্ৰচাৰত গৈ আৱদ্ধ হ'ল ডাক্তৰ দাস বুলি আছে ইয়াতে বাতৰি আছে আৰু বৃন্দাবনৰ গৃহত অতুল কেশৱ ক'লে অগপত বিসংবাদ নাই বুলি যি মন্তব্য সেই মন্তব্য স্থান পাইছে আমাৰ অসম বাতৰি কাকতখন লৈছোঁ আৰু ইয়াতে প্ৰথমে প্ৰকাশ কৰিছে যে আকৌ এবাৰ ঢৌ কৰোণাৰ অসমত তিনিতৰপীয়া মাস্ক বাধ্যতামূলক আৰু দেশত এদিনতে আক্ৰান্ত হৈছে এতিয়া 40,000 লোক আলোকচিত্ৰখন আছে আহিছে আহিছে হিমন্ত আহিছে মহানগৰ ধোৱাই মনোনয়নৰ যাত্ৰা আৰু নিৰ্বাচন আয়োগৰ কোভিড বিধি যে মনোনয়ন পত্ৰ দাখিলৰ সময়ত প্ৰাৰ্থীৰ লগত সৰ্বাধিক দুজন সংগী থাকিব পাৰিব মাস্ক পৰিধান আৰু দূৰত্ব বিধি মানি চলাটো বাধ্যতামূলক আৰু একেলগে 5খন গাড়ীহে যাব পাৰিব 2খন গাড়ীৰ মাজৰ ন্যূনতম ব্যৱধান 1 মিটাৰ আৰু ৰাজহুৱা সভা ৰেলীত কোভিড বিধি কঠোৰভাৱে মানি চলিব লাগিব আৰু আজি পুনৰ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু চাবুৱাত সংগী দিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আৰু মহাজোঁটৰ মুখ্যমন্ত্ৰী ঘোষণা হাগ্ৰামা আৰু উপ মুখ্যমন্ত্ৰী হ'ব ৰিহণ দৈমাৰী আৰু জনসমুদ্ৰক লগত লৈ মনোনয়ন হিমন্ত বিশ্ব শৰ্মাৰ সেই বাতৰিয়ে স্থান পাইছে আৰু সুমনৰ মনোনয়নলৈ গৈ অপমানিত দুই সাংসদ অৱমাননা সাংসদ দিলীপ শইকীয়াৰ সৈতে প্ৰাৰ্থী সুমন হৰিপ্ৰিয়া আলোচিত এখন আছে আৰু 43 কোটি টকাৰ সম্পত্তি দুলুৰ মনোনয়নত চমক আৰু চহীটোৱে কৰিব জনা জনৰো বিধায়ক হোৱা মন আৰু চাহ বাগিচা দেখা শিক্ষাৰ্থীৰে চৰ্চা ৰাহুলে নিশা কটালে ডিগবৈত চাহ ৰাজনীতি অব্যাহত সদল বলে ৰাহুলৰ ভোজন বুলি প্ৰকাশ পাইছে আৰু দুই পণবন্দীয়ে কিতাপ লিখিছে সমাপ্ত হলেহে মুক্তি বুলি এক বাতৰিয়ে স্থান পাইছে দ্য আসাম ট্ৰিবিউন বাতৰি কাকতখন লৈছোঁ আৰু ইয়াতে প্ৰথমে প্ৰকাশ পাইছে যে বিজেপিৰ স্পিউইং হেট্ৰেড চেজ ৰাহুল গান্ধী কংগ্ৰেছ প্ৰমিছে স্লিউ অফ ৱেলফেয়াৰ মেজৰ্ছ এণ্ড হিমন্ত ফাইলছ পেপাৰ্ছ এমিড শ্ব অফ ষ্ট্ৰেংথ এণ্ড নিয়াৰলি 40,000 নিউ কোভিড কেচেছ ইন ইণ্ডিয়া আৰু এয়া আছিল ৰাজ্যৰ আগশাৰীৰ কেইখনমান বাতৰি কাকত কি বাতৰি কাকতত কি কি গুৰুত্বপূৰ্ণ বাতৰিসমূহে স্থান পালে আমি আপোনালোকক জনালোঁ কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই কবুৰে বিদায় লৈছোঁ ধন্যবাদ